키시리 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 দেখা আপুনি টকা দিবলৈ যাব নালাগে আমাৰ মানুহ যাব নাই নাই আপুনি একো চিন্তা নকৰিব সিহঁতেতো আপোনাক চিনি নাপায় গতিকে কোনোবা এজন গ'লেই হ'ল আপুনি ঘৰতে বহি থাকক আৰু মই যেতিয়া মাতিম আপুনি থানালৈ গুচি আহিব অ'কে ঠিক আছে হ'ব চেতিয়া ৰেডি ফৰ দ্য অপাৰেশ্যন তই ইয়াতে ৰৈ থাকিবি তোক যে কথাবিলাক কৈছিলোঁ মনত আছে নাই মনত আছে কিন্তু ভয় লাগিছে অ' ইয়াক ভয় কৰিবলগীয়া কিটো আছে এজন মানুহে হাতত টোপোলা এটা লৈ আহি তোৰ হাতত দি দিব তই লৈ ৰুমলৈ লৈ গ'লি বছ কিন্তু মানুহজনক মই কেনেকৈ চিনি পাম অঁ আচ্ছা একো চিনি পাব নালাগে যিজন মানুহে হাতত টোপোলা লৈ ইয়ালৈকে আহিব তই সেইজন মানুহৰ ওচৰলৈ যাবি গৈ এনেকৈ দেখুৱাবি হা তেতিয়া তোক টোপোলাটো দি দিব তই সেইটো লৈ ৰুমলৈ গুচি যাবি বছ মই আহোঁ ভালকৈ থাকিবি আপোনালোকে মোক পিটি পিটি মাৰি পেলালেও মই সঁচা কথাকে কৈ থাকিম ছাৰ মোৰ সঁচা আপোনালোকৰ বাবে মিছা খিচিৰি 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 খিচিৰি